চাওক, এই পানী নথকা ফায়াৰ ব্ৰিগেড হৈছে ভূপেন বৰা। ফায়াৰ ব্ৰিগেড হ'লেতো নাথাকিব, পানী থাকিব লাগিব। জুই কোনে জ্বলাব? গাড়ীখনে জ্বলাব নেকি? পানীখিনিহে জ্বলাব। গতিকে ফায়াৰ ব্ৰিগেড হৈছে পানী নথকা ফায়াৰ ব্ৰিগেড ভূপেন বৰা। ভূপেন বৰাই কবিতা লিখা আৰম্ভ কৰিছে কাৰণ তেওঁ জানে যে ইলেকশ্যনত আৰু কেতিয়াও জিকিব নোৱাৰে। তিনিটা ইলেকশ্যনত কণ্টিনিউৱাছলি যি হাৰিছে, এইকেইদিনত হৈ যোৱা ঠেঙাল ইলেকশ্যনৰ তেখেতৰ নিজৰ সমষ্টিটো হাৰিছে। গতিকে তেখেতে ভাবিবলৈ বাধ্য হৈছে যে আৰু ইলেকশ্যনত নিজিকে, গতিকে কিবা এটাতো নতুন পেচা ল'ব লাগিব। গতিকে কবিতা লিখা আজি শুনিছোঁ, গতিকে কবি হিচাপে তেখেতলৈ মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। পলিটিচিয়ান হিচাপে তেওঁতো নোৱাৰি, তেওঁ ফেইল পলিটিচিয়ান। গতিকে এগৰাকী ফেইল পলিটিচিয়ানৰ পৰা আৰু কি আশা কৰিব পাৰি? নতুন তেখেতে এটা পেচা হাতত লৈছে, গতিকে মই আকৌ তেখেতলৈকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। দেখা পাব, অলপ দিনৰ ভিতৰত দেখা পাব। দুটা ৰাজ্যসভাৰ ছিট খালী হ'ব, দুইটাতে জিকিম। কনফিডেণ্টলি কৈছোঁ, দুইটাতে জিকিম। কোন আহিব কোন নাহিব সময়ত আপোনালোকে দেখা পাব। বাই ইলেকশ্যনৰ কথা মই আজিয়ে নকওঁ, কিন্তু এতিয়া সদ্যহতে ৰাজ্যসভাৰ নিৰ্বাচন আছে। ৰাজ্যসভাৰ নিৰ্বাচন হ'বলৈ আমাক 84টা ভোটৰ প্ৰয়োজন, আৰু আমি 84টা ভোট ল'ম আৰু দুইখন আসনতে আমি জয়লাভ কৰিম। প্ৰথমে ৰাজ্যসভা, তাৰ পাছত বেলেগ কথা। চাওক, এই পানী নথকা ফায়াৰ ব্ৰিগেড হৈছে ভূপেন বৰা। ফায়াৰ ব্ৰিগেড হ'লেতো নাথাকিব, পানী থাকিব লাগিব। জুই কোনে জ্বলাব? গাড়ীখনে জ্বলাব নেকি? পানীখিনিহে জ্বলাব। গতিকে ফায়াৰ ব্ৰিগেড হৈছে পানী নথকা ফায়াৰ ব্ৰিগেড ভূপেন বৰা। ভূপেন বৰাই কবিতা লিখা আৰম্ভ কৰিছে কাৰণ তেওঁ জানে যে ইলেকশ্যনত আৰু কেতিয়াও জিকিব নোৱাৰে। তিনিটা ইলেকশ্যনত কণ্টিনিউৱাছলি যি হাৰিছে, এইকেইদিনত হৈ যোৱা ঠেঙাল ইলেকশ্যনৰ তেখেতৰ নিজৰ সমষ্টিটো হাৰিছে। গতিকে তেখেতে ভাবিবলৈ বাধ্য হৈছে যে আৰু ইলেকশ্যনত নিজিকে, গতিকে কিবা এটাতো নতুন পেচা ল'ব লাগিব। গতিকে কবিতা লিখা আজি শুনিছোঁ, গতিকে কবি হিচাপে তেখেতলৈ মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। পলিটিচিয়ান হিচাপে তেওঁতো নোৱাৰি, তেওঁ ফেইল পলিটিচিয়ান। গতিকে এগৰাকী ফেইল পলিটিচিয়ানৰ পৰা আৰু কি আশা কৰিব পাৰি? নতুন তেখেতে এটা পেচা হাতত লৈছে, গতিকে মই আকৌ তেখেতলৈকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। দেখা পাব, অলপ দিনৰ ভিতৰত দেখা পাব। দুটা ৰাজ্যসভাৰ ছিট খালী হ'ব, দুইটাতে জিকিম। কনফিডেণ্টলি কৈছোঁ, দুইটাতে জিকিম। কোন আহিব কোন নাহিব সময়ত আপোনালোকে দেখা পাব। বাই ইলেকশ্যনৰ কথা মই আজিয়ে নকওঁ, কিন্তু এতিয়া সদ্যহতে ৰাজ্যসভাৰ নিৰ্বাচন আছে। ৰাজ্যসভাৰ নিৰ্বাচন হ'বলৈ আমাক 84টা ভোটৰ প্ৰয়োজন, আৰু আমি 84টা ভোট ল'ম আৰু দুইখন আসনতে আমি জয়লাভ কৰিম। প্ৰথমে ৰাজ্যসভা, তাৰ পাছত বেলেগ কথা। চাওক, এই পানী নথকা ফায়াৰ ব্ৰিগেড হৈছে ভূপেন বৰা। ফায়াৰ ব্ৰিগেড হ'লেতো নাথাকিব, পানী থাকিব লাগিব। জুই কোনে জ্বলাব? গাড়ীখনে জ্বলাব নেকি? পানীখিনিহে জ্বলাব। গতিকে ফায়াৰ ব্ৰিগেড হৈছে পানী নথকা ফায়াৰ ব্ৰিগেড ভূপেন বৰা। ভূপেন বৰাই কবিতা লিখা আৰম্ভ কৰিছে কাৰণ তেওঁ জানে যে ইলেকশ্যনত আৰু কেতিয়াও জিকিব নোৱাৰে। তিনিটা ইলেকশ্যনত কণ্টিনিউৱাছলি যি হাৰিছে, এইকেইদিনত হৈ যোৱা ঠেঙাল ইলেকশ্যনৰ তেখেতৰ নিজৰ সমষ্টিটো হাৰিছে। গতিকে তেখেতে ভাবিবলৈ বাধ্য হৈছে যে আৰু ইলেকশ্যনত নিজিকে, গতিকে কিবা এটাতো নতুন পেচা ল'ব লাগিব। গতিকে কবিতা লিখা আজি শুনিছোঁ, গতিকে কবি হিচাপে তেখেতলৈ মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। পলিটিচিয়ান হিচাপে তেওঁতো নোৱাৰি, তেওঁ ফেইল পলিটিচিয়ান। গতিকে এগৰাকী ফেইল পলিটিচিয়ানৰ পৰা আৰু কি আশা কৰিব পাৰি? নতুন তেখেতে এটা পেচা হাতত লৈছে, গতিকে মই আকৌ তেখেতলৈকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ।